সপোন আছে কিয় নাই, সপোনটো মানে বহুত থাকে কিন্তু বাস্তৱ নহয়। কোনোবাই যদি আপোনাক বিচাৰি আহে জু তিনিআলিত পাব, হাতীগাঁও চাৰিআলিত এইখিনিতে পাব। মই এনেই গীতা মন্দিৰত থাকোঁ, গীতা মন্দিৰ। গীতা মন্দিৰ গীতা মন্দিৰ কলেজ নগৰ। দুদিন পূৰ্বে আমি টাইমেটত এটি কাহিনী দেখুৱাইছিলোঁ আপোনালোকক, আৰু সেই কাহিনী মৰ্মে সকলোৱে কৈছিল যে তাত তেওঁৰ ঠাইৰ নাম উল্লেখ নাছিল। সেইবাবে আজি সেই ঠাইখিনিত আহি উপস্থিত হৈছোঁ। গুৱাহাটীৰ জু তিনিআলিত আছে সেই ঠাইখিনি, আৰু এয়া আমি দেখুৱাইছিলোঁ এগৰাকী ককাৰ কাহিনী। এদৰে ৰিক্সা চলাই 80 চনৰ পৰাই তেওঁ সংগ্ৰাম কৰি আহিছে। এইখিনি মুহূৰ্তত আমি তেওঁৰ ওচৰত উপস্থিত হৈছোঁ। সেইদিনা আমি আহিছিলোঁ, বহুতে সুধি আছে আপোনাৰ এড্ৰেছটো দিয়া হোৱা নাছিল, কি ক'ব? তাৰমানে মই সেইদিনাখনেই মই ক'ব নহ'ল যে মোৰ এড্ৰেছটো আপোনালোকেও সোধা নহ'ল, সেইকাৰণে মোৰ দিব নহ'ল। কিন্তু মই এইখিনিতে হাতীগাঁও চাৰিআলি আৰু জোৰ তিনিআলিতে মই ষ্টেণ্ড কৰোঁ, ইয়াতে চলাই মানে ৰিক্সাখন চলাই থাকোঁ। আৰু বাহিৰত গ'লেও বেছি সময় নাথাকোঁ, আহি ইয়াতে ষ্টেণ্ড আৰু হাতীগাঁৱত আৰু জোৰ তিনিআলিতে। কোনোবাই যদি আপোনাক বিচাৰি আহে জু তিনিআলিত পাব, হাতীগাঁও চাৰিআলিত এইখিনিতে পাব। আৰু মোৰ এইজন দুজন ল'ৰা, এক নম্বৰ দিয়া আছে, সেইজন হ'ল মোৰ ডাঙৰ ল'ৰা, আৰু মাজু একজন আছে আৰু সৰু একজন আছে। মোৰ পৰিয়াল পৰিবাৰ আমি তিনি পাঁচজনে। আমি কিছু অসুবিধাত পৰিছিলোঁ যিহেতু তেওঁৰ মোবাইল ফোনো নাই, মোবাইল ফোন নাম্বাৰ নাই, সেইবাবে কিছু অসুবিধাতো পৰিছিলোঁ। সেইবাবে দেৰিকৈ হ'লেও তেওঁৰ এড্ৰেছটো জনাবলৈ আমি আহিছোঁ। এই মুহূৰ্তত জু তিনিআলিত আছোঁ, আৰু জু তিনিআলিত তেওঁ ৰিক্সাখন ৰাখে আৰু ইয়াৰ পৰাই যি পেছেঞ্জাৰসমূহ পায় তেওঁ আৰু আন ঠাইলৈ তেওঁ পেছেঞ্জাৰ লৈ যায়, আৰু তাৰপিছত হাতীগাঁও চাৰিআলিতো তেওঁ ৰাখে। আৰু ইয়াতে গুৱাহাটীৰ ক'ত থাকে আপুনি? মই এনেই গীতা মন্দিৰত থাকোঁ, গীতা মন্দিৰ। গীতা মন্দিৰ গীতা মন্দিৰ কলেজ নগৰ। ৰাইজে বহুত মৰম দিছে আপোনাক? অঁ, ভাল লাগিছে শুনা পাই পেলাই। এতিয়া কি ক'ব নোৱাৰোঁ, শুনা পাই পেলাই ভাল লাগিছে, কিন্তু কি হয় কি নহয় এইটো মইতো না এতিয়ালৈকে সহায় পোৱা নাই পোৱা। আজি কিমান কিমান ভাড়া মাৰিলে? আজি মই অৱশ্যে মোৰ গাড়ীখন বেয়া হৈ আছিল, গেৰেজৰ পৰা ভাড়া আহি পেলাই 70 টকা মাৰিলোঁ। আৰু গাড়ীখন বেয়া হৈ আছে আপোনাৰ? বেয়া হৈ আছিল, ভাল কৰি আনিলোঁ, আনি পেলাই 70 টকা মাৰিলোঁ আৰু, এই দুটাই ভাড়াই মাৰিছোঁ খালি। ইয়াতেই থাকে, ইয়াতে কোনোবাই বিচাৰি আহিলে অঁ ইয়াতেই মোক পাব। মোৰ নাম সোণকণ ডেকা, আৰু মই গীতা মন্দিৰত থাকোঁ। গীতা মন্দিৰ বুলি ক'লে আৰু চবেই গম পায়, আৰু মই গীতা মন্দিৰৰ পৰা অকণমান ওপৰত যাব লাগে কৈলাশ নগৰ বুলি, মোৰ তাতেই বসবাস। আৰু যোনটো মই ইয়াতে ষ্টেণ্ড হাতীগাঁও চাৰিআলিতে আৰু জোৰ তিনিআলি বাছ এইখিনি মই আৰু এইটো উন্নতে আৰু। বহুতে সুধিছিল সেইবাবে আজি ককাজনৰ ওচৰত আহি আমি এই খবৰটো দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আৰু এইখন ৰিক্সাৰে তেওঁ 80 চনৰ পৰাই এই ধৰণৰ এনেকুৱা ৰিক্সা চলায়েই তেওঁ জীৱন সংগ্ৰাম কৰি আহিছে। আমি পূৰ্বেও কৈছোঁ, পূৰ্বৰ প্ৰতিবেদনতো আমি দেখুৱাইছোঁ, সেইধৰণে আজিও জু তিনিআলিত উপস্থিত হৈছোঁ। জু তিনিআলিৰ এইখিনি ঠাইতে আমি দেখুৱাই লৈছোঁ, জু তিনিআলিৰ এইখিনি ঠাইতে এইখিনিলৈ আহিলে যিসকলে তেওঁক সহায় কৰিব বিচাৰে এইখিনি ঠাইত আহিলে তেওঁক ইয়াতে লগ পাব, আৰু ইয়াৰ পিছতে তেওঁ হাতীগাঁও চাৰিআলি যি ৰিক্সা ষ্টেণ্ড আছে ৰিক্সা ষ্টেণ্ডত তেওঁ থাকে। যদি পেছেঞ্জাৰ লৈ যায় কিছু সময়ত নাপাব পাৰে, আৰু কিন্তু প্ৰায়ভাগে জু তিনিআলিত থাকে। আৰু গুৱাহাটীত ককাজনে 80 চনৰ পৰাই কাম কৰি আহিছে আপুনি? 80 চনৰ পৰা কাম কৰি আহিছে। ৰিক্সা
ভাড়া কিমান দিব লাগে মালিকক? ষাঠি সত্তর টাকা দিব লাগে। আপনি ইমান বছর কাম করেছে, এখন রিক্সা নিজের করবর ইচ্ছা আশা সপন আছিল নে? আছে, সপন আছে, কেউ নাই, সপন তো মানুষ বহুত থাকে কিন্তু বাস্তব নহয়, কিন্তু সপন তো থাকে মনত, ভাব তো থাকে, আশা এটা থাকে, কিন্তু বাস্তব নহয়।